নমস্কাৰ বন্ধু-বান্ধৱীসকল, আপোনালোক সকলোকে মোৰ ষ্টাডি ইউনিয়ন ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ মাজলৈ আকৌ এটি নতুন ভিডিঅ' লৈ আহিছোঁ আৰু এই ভিডিঅ'ত মই কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্ন আজি আলোচনা কৰিম আৰু এই প্ৰশ্নসমূহৰ পৰা আপোনালোকে আগন্তুক পৰীক্ষাত সহায় হ'ব বুলি মই ভাবোঁ। গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে ভালদৰে চাই থাকক। এতিয়া দেৰি নকৰি আমি প্ৰশ্নসমূহলৈ আগবাঢ়োঁ। প্ৰথম প্ৰশ্নটো দিয়া আছে, ভাৰতৰ প্ৰথম ৰাষ্ট্ৰপতি কোন? আপোনালোকক মই প্ৰশ্নসমূহৰ উত্তৰ নকৰাৰ আগতে আপোনালোকে কিমানটা প্ৰশ্নৰ উত্তৰ নিজে এনসাৰ দিব পাৰে সেইটো আপোনালোকে তলত কমেণ্ট কৰি জনাব। ঠিক আছে, এতিয়া আহক আমি প্ৰথম প্ৰশ্নটোলৈ আগবাঢ়োঁ। প্ৰথম প্ৰশ্নটো আছে, ভাৰতৰ প্ৰথম ৰাষ্ট্ৰপতি কোন? ইয়াত 4টা অপশ্যন দিয়া আছে আৰু অপশ্যনসমূহৰ ভিতৰত কাৰেক্ট এনসাৰ হৈছে অপশ্যন চি, ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ। ঠিক আছে, ইয়াৰ পিছত আমি নেক্সট প্ৰশ্নলৈ আগবাঢ়িছোঁ। কুৱেশ্যন নম্বৰ 2, ভাৰতৰ প্ৰথম মহিলা ৰাষ্ট্ৰপতি কোন আছিল? ইয়াত 4টা অপশ্যন দিয়া আছে আৰু অপশ্যনসমূহৰ ভিতৰত কাৰেক্ট এনসাৰ হৈছে অপশ্যন এ, প্ৰতিভা দেৱী সিং পাটিল। ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 3, ভাৰতৰ প্ৰথম গভৰ্ণৰ জেনেৰেল কোন আছিল? ইয়াত 4টা অপশ্যন দিয়া আছে আৰু অপশ্যনসমূহৰ ভিতৰত কাৰেক্ট এনসাৰ হৈছে অপশ্যন ডি, লৰ্ড উইলিয়াম বেণ্টিং। ইয়াৰ পিছত আমি নেক্সট প্ৰশ্নলৈ আগবাঢ়িছোঁ আৰু নেক্সট কুৱেশ্যন নম্বৰ 4, ভাৰতৰ প্ৰথম মুছলমান ৰাষ্ট্ৰপতি কোন আছিল? ইয়াৰ এনসাৰ হৈছে ডক্টৰ জাকিৰ হুছেইন। নেক্সট কুৱেশ্যন নম্বৰ 5, ভাৰতৰ প্ৰথম উপৰাষ্ট্ৰপতি কোন আছিল? ইয়াৰ এনসাৰ হৈছে ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণন। ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 6, ভাৰতৰ প্ৰথম প্ৰধানমন্ত্ৰী কোন আছিল? ইয়াৰ এনসাৰ হৈছে ডক্টৰ জৱাহৰলাল নেহৰু। ঠিক আছে, ইয়াৰ পিছত আমি নেক্সট প্ৰশ্নলৈ আগবাঢ়িছোঁ। কুৱেশ্যন নম্বৰ 7, ভাৰতৰ প্ৰথম মহিলা প্ৰধানমন্ত্ৰী কোন আছিল? ইয়াৰ এনসাৰ হৈছে ইন্দিৰা গান্ধী। ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 8, ভাৰতৰ প্ৰথম শিক্ষামন্ত্ৰী কোন আছিল? ইয়াৰ এনসাৰ হৈছে আব্দুল কালাম আজাদ। ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 9, ভাৰতীয় লোকসভাৰ প্ৰথম অধ্যক্ষ কোন আছিল? ইয়াৰ এনসাৰ হৈছে জি.ভি. মাভলাংকৰ। ইয়াৰ পিছত আমি নেক্সট প্ৰশ্নলৈ আগবাঢ়িছোঁ। কুৱেশ্যন নম্বৰ 10, ভাৰতৰ প্ৰথম নিৰ্বাচনী আয়ুক্ত কোন আছিল? ইয়াৰ এনসাৰ হৈছে সুকুমাৰ সেন। ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 11, ভাৰতৰ প্ৰথম মহিলা লোকসভা অধ্যক্ষ কোন আছিল? ইয়াৰ উত্তৰ হৈছে মীৰা কুমাৰ। ইয়াৰ পিছত আমি নেক্সট প্ৰশ্নলৈ আগবাঢ়িছোঁ। কুৱেশ্যন নম্বৰ 12, ভাৰতৰ প্ৰথম মুখ্য ন্যায়াধীশ কোন আছিল? ইয়াৰ এনসাৰ হৈছে হৰিলাল জে কানিয়া। নেক্সট কুৱেশ্যন নম্বৰ 13, ভাৰতৰ প্ৰথম মহিলা IPS কোন আছিল? ইয়াৰ এনসাৰ হৈছে কিৰণ বেদী। নেক্সট কুৱেশ্যন নম্বৰ 14, প্ৰথম মহিলা মুখ্যমন্ত্ৰী কোন আছিল? ইয়াৰ এনসাৰ হৈছে সুচেতা কৃপালনী। নেক্সট কুৱেশ্যন নম্বৰ 15, ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰথম সভাপতি কোন আছিল? ইয়াৰ এনসাৰ হৈছে উমেশ চন্দ্ৰ বেনাৰ্জী। ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 16, ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰথম মহিলা সভাপতি কোন আছিল? ইয়াৰ এনসাৰ হৈছে এনি বেচাণ্ট। ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 17, নোবেল পুৰস্কাৰ লাভ কৰা প্ৰথম ভাৰতীয় কোন? ইয়াৰ এনসাৰ হৈছে ৰবীন্দ্ৰনাথ ঠাকুৰ। ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 18, নোবেল পুৰস্কাৰ লাভ কৰা প্ৰথম ভাৰতীয় মহিলা কোন? ইয়াৰ এনসাৰ হৈছে মাদাৰ টেৰেছাই পোনপ্ৰথম নোবেল পুৰস্কাৰ বঁটা লাভ কৰা প্ৰথম ভাৰতীয় মহিলা। ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 19, ভাৰত ৰত্ন বঁটা লাভ কৰা প্ৰথম ভাৰতীয় কোন আছিল? ইয়াৰ এনসাৰ হৈছে ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণন।
ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণন হৈছে ভাৰত ৰত্ন বঁটা লাভ কৰা প্ৰথম ভাৰতীয়। ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 20। ভাৰত ৰত্ন বঁটা লাভ কৰা প্ৰথম ভাৰতীয় মহিলা কোন আছিল? ইয়াৰ এনচাৰ হৈছে ইন্দিৰা গান্ধী। ইন্দিৰা গান্ধী হৈছে ভাৰত ৰত্ন বঁটা লাভ কৰা প্ৰথম ভাৰতীয় মহিলা। ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 21। জ্ঞানপীঠ বঁটা লাভ কৰা প্ৰথম ভাৰতীয় কোন আছিল? ইয়াৰ এনচাৰ হৈছে জি শংকৰ কুৰুপ। ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 22। জ্ঞানপীঠ বঁটা লাভ কৰা প্ৰথম ভাৰতীয় মহিলা কোন? ইয়াৰ এনচাৰ হৈছে আশাপূৰ্ণা দেৱী। নেক্সট কুৱেশ্যন নম্বৰ 23। মহাকাশলৈ যোৱা প্ৰথম ভাৰতীয় ব্যক্তিগৰাকী কোন? ইয়াৰ এনচাৰ হৈছে ৰাকেশ শৰ্মা। নেক্সট কুৱেশ্যন নম্বৰ 24। মহাকাশলৈ যোৱা প্ৰথম ভাৰতীয় মহিলা কোন? ইয়াৰ এনচাৰ হৈছে কল্পনা চাওলা। কল্পনা চাওলা হৈছে প্ৰথমগৰাকী ভাৰতীয় মহিলা যিয়ে মহাকাশলৈ প্ৰথম গৈছিলে। ঠিক আছে, ইয়াৰ পিছত আমি নেক্সট প্ৰশ্নলৈ আগবাঢ়িছোঁ। কুৱেশ্যন নম্বৰ 25। যদিহে আপোনালোকে মোৰ ভিডিঅ'সমূহৰ PDF-সমূহ বিচাৰে তেতিয়াহ'লে আপোনালোকে মোক তলত কমেণ্ট কৰি জনাব। মই আপোনালোকক টেলিগ্ৰামত PDF-টো শ্বেয়াৰ কৰি দিম। ঠিক আছে। কুৱেশ্যন নম্বৰ 20 সুধিছে সাহিত্য একাডেমী বঁটা লাভ কৰা প্ৰথম ভাৰতীয় মহিলা কোন আছিল? ইয়াৰ এনচাৰ হৈছে অমৃতা প্ৰীতম। নেক্সট কুৱেশ্যন নম্বৰ 26। ভাৰত ভ্ৰমণ কৰা প্ৰথম চীনা পৰ্যটকগৰাকী কোন? ইয়াৰ এনচাৰ হৈছে ফাহিয়ান। ফাহিয়ান কাৰ দিনত ভাৰতলৈ আহিছিল, মানে কাৰ শাসনকালত? দ্বিতীয় চন্দ্ৰগুপ্তৰ শাসনকালত ভাৰতলৈ আহিছিল। সেইটো মনত ৰাখিব, কেতিয়াবা সোধে পৰীক্ষাত। নেক্সট কুৱেশ্যন নম্বৰ 27। ভাৰতত প্ৰথম বাতৰি কাকত প্ৰচাৰ কৰা ব্যক্তিগৰাকী কোন? ইয়াৰ এনচাৰ হৈছে জেমছ আগষ্টাছ হিকি। আৰু কেতিয়া প্ৰচাৰ কৰিছিল? 1780 খ্ৰীষ্টাব্দত। 1780 খ্ৰীষ্টাব্দত ভাৰতত প্ৰথম বাতৰি কাকত প্ৰচাৰ কৰা হৈছিল। সেইটো মনত ৰাখিব। ঠিক আছে। ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 28। ৰামন মেগছেছে বঁটা লাভ কৰা প্ৰথম ভাৰতীয় কোন? ইয়াৰ এনচাৰ হৈছে আচাৰ্য বিনোৱা ভাবে। আচাৰ্য বিনোৱা ভাবে পোনপ্ৰথম ৰামন মেগছেছে বঁটা লাভ কৰিছিল। ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 29। মাউণ্ট এভাৰেষ্ট শৃংগ আৰোহণ কৰা প্ৰথম ভাৰতীয় মহিলা কোন? ইয়াৰ এনচাৰ হৈছে বাচেন্দ্ৰী পাল। ইয়াৰ পিছত নেক্সট কুৱেশ্যন, অৰ্থাৎ আজিৰ ভিডিঅ'ৰ লাষ্ট কুৱেশ্যন নম্বৰ 30। ভাৰতৰ প্ৰথম কৃত্ৰিম উপগ্ৰহটোৰ নাম কি? ইয়াৰ এনচাৰ হৈছে আৰ্যভট্ট। আজিৰ ভিডিঅ'টোত এইখিনিয়ে প্ৰশ্ন আছিল। যদিহে আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে প্লিজ লাইক কৰিব, কমেণ্ট কৰি জনাব আৰু আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ। জয় অসম।